Hi, mo aji apnaloko osor eta puro video koribo ulaisu bishesh aji amar mane human moi jibila koru vlogging jibila kor logo related noy etu hoise aji mu kukuror je tumak dhoro kam kori asu ba dogsor logo jikini kam kori asu moi etu logo ke relate kore eta short video apnaloko le eta message dibo khujisu apnaloke sathe rekha paise bor morom loga pomerian eta mur kulat bohi ase biat morom loga dekhile sege apnalokor feeling hoise no lo lo kyo je moi eta pomerian puha nai দামও বহুত মার্কেটত এই কুকুরগুলো বে ভাল লাগে ন জাত কুকুর পুহি পেলে ব্রিড কুকুরগুলো কিন্তু ভাল লগার লগত যে আনুষঙ্গিক কিমান সমস্যা উলাব পারে সেবিলা কথা লৈ আপোনালোক মানে অবগত হয় না নহয় সাউকসন এই কুকুরটো বয়স মই আপোনালোক কৈ দিছো ইয়াৰ বয়স হৈছে 13 বছৰ দেখিছে 13 বছৰ এই পাতটোৰ মাতটো তাৰমানে কুকুৰলে ই অলপ কনসিয়াস হৈ আছে কিয় ইয়াৰ বয়স হৈছে আপোনাৰ 13 বছৰ 13 ইয়ার্স 13 বছৰীয়া কুকুৰ এটাৰ খুব বেছি আয়ু থাকিব পাৰে 14ৰ পৰা 15 বছৰ লৈকে 15 বছৰ যোৱা মানে আৰু যথেষ্টখিনি গৈছে বুলি ক'ব পাৰি কিন্তু আজি ই অকণমান ইনসিকিউৰ কিয় ইনসিকিউৰ কওকচোন কাৰণ ই চকুৰি দেখা নাপায় ই অন্ধ বয়স হোৱাৰ লগে লগে মানুহৰ নিচিনাকে কুকুৰৰো বিভিন্ন ধৰণৰ বেমাৰ আজাৰে দেখা দিয়ে আজি ই ভুকিছে অকণমান ইনসিকিউৰ ফিল কৰিছে কাৰণ ই বেলেগ কুকুৰৰ স্মেল বা ধৰক বেলেগ কুকুৰৰ মাত শুনা পাইছে ওচৰে পাজৰে খুবেই মৰম কৰিম এই যে আনুষঙ্গিক সমস্যাবিলাক যেনেকে অন্ধ হ'ব পাৰে এটা কুকুৰ কেটাৰেক্ট কৰিব পাৰে বা বিভিন্ন ধৰণৰ সমস্যা যিবিলাক আমি সন্মুখীন কৰিব পাৰোঁ এটা কুকুৰৰ লগত সেইবিলাকৰ দায়িত্ব লোৱাটোহে আচল এজন গৰাকীৰ ৰেছপনচিবিলিটি মই ভাবোঁ কালি এইটো কুকুৰ যদি অন্ধ হৈ যায় আৰু যদি ইয়াৰ গৰাকী ৰাস্তাত এৰি থৈ গুচি আহে এনেকুৱা কিমান আমি কেচেছ পাইছোঁ এই কুকুৰটোৰ কেনেকুৱা লাগিব ভাবকচোন কিন্তু এইটো নকৰি ইয়াৰ অনাৰে ইমান মৰমত ইয়াক ইমান ভালকৈ ৰাখিছে ইনফেক্ট পে'মেণ্ট কৰি পেলাই মোৰ ক্ৰেচত থৈছে আজি জাষ্ট বিকজ যাতে কুকুৰটো ভালকৈ থাকে আৰু লগতে মোৰ পৰা মই যিখিনি পাৰোঁ যিমান বেছি পাৰোঁ মই ইয়াৰ কাৰণে কাম কৰিম আৰু কৰিব চেষ্টা কৰিছোঁ সেইকাৰণে মই আপোনালোকক এটা সৰু ৰিকুৱেষ্ট কৰোঁ যিকোনো কুকুৰ যেতিয়া জীৱনত আনিব সি অন্ধই হৈ যাওক সি বিভিন্ন ধৰণৰ বেমাৰৰ কিয় সন্মুখীনে নহওক কিয় আপোনালোকে সেই কুকুৰটোৰ দায়িত্বটো পালন কৰিব কাৰণ সেই কুকুৰটোৰ ভৰসা কিন্তু আপোনালোকহে আৰু আপোনালোকে যদি তাৰ কাৰণে একো দায়িত্ব পালন নকৰে তাৰ যিটো অন্তৰত আঘাত পাব সেইটোৰ কিন্তু পৰিণাম আপোনালোকো ভুক্তভোগী হ'ব লগা হ'বও পাৰে চ' টেক দ্য ৰেছপনচিবিলিটি অফ এ পেট জীৱনলৈ যদি এটা পেট আনিছে তাৰ লগত বেমাৰ আজাৰখিনিও একচেপ্ট কৰিব শিকিব আৰু তেনেকেই কুকুৰটোক মৰম দিব শিকিব থেংক ইউ